নমস্কাৰ বন্ধু বান্ধৱীসকলক স্বাগতম জনাইছোঁ আপোনালোকক মোৰ এই ইউটিউব চেনেলটোলৈ। আজি আপোনালোকৰ সন্মুখত লৈ আহিছোঁ অনুপাতৰ কেইটামান কুৱেশ্যন। অনুপাতৰ ওপৰত কেইটামান কুৱেশ্যন আনিছোঁ। আশা কৰিছোঁ মোৰ এই ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ পিছত আপোনালোকৰ অনুপাতৰ ওপৰত কোনো ধৰণৰ ডাউট নাথাকিব আৰু যিকোনো কম্পিটিটিভ এক্সামত এই অনুপাতৰ পৰা কুৱেশ্যন আহিলে আপোনালোকে কৰি আহিব পাৰিব। ঠিক আছে, চ' পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। চ' প্ৰথম কুৱেশ্যনটো আছে যে দুটা সংখ্যাৰ অনুপাত 3:7 হ'লে আৰু সংখ্যা দুটাৰ মাজৰ পাৰ্থক্য 164 হ'লে সৰু সংখ্যাটো কি হ'ব? কি কৈছে আমাক? প্ৰথম কুৱেশ্যনত কৈছে যে দুটা সংখ্যাৰ অনুপাত দি আছে আমাক। কি দি আছে? দুটা সংখ্যাৰ অনুপাত 3:7 দি আছে। ঠিক আছে, আৰু সংখ্যা দুটাৰ পাৰ্থক্য দি আছে কিমান? 164। 164টো দি আছে আমাৰ কিমান? পাৰ্থক্য। ঠিক আছে, ইয়াতে পাৰ্থক্যৰ কথা কৈছে, গতিকে আমি কি কৰিম? অনুপাত দুটাৰ পাৰ্থক্য প্ৰথমতে উলিয়াই ল'ম। ঠিক আছে, অনুপাত দুটাৰ পাৰ্থক্য কিমান হ'ব? 7 আৰু 3ৰ পাৰ্থক্য কিমান? 4। ঠিক আছে, চ' এই যিটো পাৰ্থক্য পাইছোঁ আমি, সেই পাৰ্থক্যটোৰে আমি যিটো দুটা সংখ্যাৰ পাৰ্থক্য আছে, সেই সংখ্যাৰ পাৰ্থক্যটোক আমি কি কৰিম? হৰণ কৰি দিম। ঠিক আছে, সংখ্যাৰ পাৰ্থক্যটো কিমান? 164। গতিকে সেই সংখ্যাৰ পাৰ্থক্যটোক অনুপাতৰ পাৰ্থক্যটোৰে আমি হৰণ কৰি দিম। অনুপাতৰ পাৰ্থক্য কিমান পাইছোঁ? 4 পাইছোঁ। ঠিক আছে, চ' 4ৰে এইটোক আমি হৰণ কৰি দিলে কিমান পাম? ইয়াতে 4 ভিতৰত কিমান? 1, 41 পাইছোঁ। ঠিক আছে, চ' কিমান পাইছোঁ? 41 পাইছোঁ। এতিয়া চাওক অনুপাতটো চাওক। এতিয়া অনুপাত কিমান আছিল? 3:7। ঠিক আছে, গতিকে এইটোক 41ক কি কৰিম? 3ৰে পূৰণ কৰিম, আকৌ 7ৰে পূৰণ কৰিম। ঠিক আছে, 3ৰে পূৰণ কৰিম আৰু 7ৰে পূৰণ কৰিম। 3ৰে পূৰণ কৰিলে কিমান হ'ব? 3 × 1 3, 3 × 4 কিমান? 12। ঠিক আছে, 123। আৰু যদি 7ৰে পূৰণ কৰোঁ কিমান পাম? 41 × 7, 7 আৰু 7 4 গুণ কিমান? 4 গুণ 28। ঠিক আছে, গতিকে আমি সংখ্যাটো পালোঁ কিমান? 123 আৰু 287। ঠিক আছে, এই দুটা সংখ্যা আমি পালোঁ। ঠিক আছে, চ' এই দুটা সংখ্যাৰ ভিতৰত কোনটো সৰু? 123টো হ'ল সৰু। ঠিক আছে, চ' এই দুটা সংখ্যাৰ আটাইতকৈ সৰু সংখ্যাটো কি হ'ব? এই সংখ্যা দুটাৰ ভিতৰত সৰু সংখ্যাটো হ'ব আপোনাৰ কি হ'ব? 123টো হ'ব সৰু সংখ্যা। ঠিক আছে, গতিকে অপশ্যন নম্বৰ কোনটো? অপশ্যন নম্বৰ আমাৰ বিটো মিলি আছে। ঠিক আছে, অপশ্যন নম্বৰ বিটো হ'ব শুদ্ধ উত্তৰ। ঠিক আছে, আশা কৰিছোঁ 1 নম্বৰ কুৱেশ্যনটো বুজি পাইছে। ঠিক আছে, চ' ইয়াৰ পিছৰ কুৱেশ্যনটোলৈ আগবাঢ়িম। ঠিক আছে, 2 নম্বৰ কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। চ' 2 নম্বৰ কুৱেশ্যনটো দি আছে আপোনালোকৰ অনুপাতৰ ওপৰতে দি আছে। 2 নম্বৰ কুৱেশ্যনটো দি আছে যে যদি A অনুপাত B = 5:3 হয় আৰু B অনুপাত C = 4:5 হয়, তেন্তে A অনুপাত C কি হ'ব? ঠিক আছে, সেইটো আমি উলিয়াব লাগে। ঠিক আছে, চ' প্ৰথমতে দিয়া আছে কি? A অনুপাত B = 5:3। ঠিক আছে, তো আৰু B অনুপাত C = 4:5 দি আছে। ঠিক আছে, তো আমি প্ৰথমতে কি কৰিম? A অনুপাত B অনুপাত C আগতে লিখি ল'ম। ঠিক আছে, তাৰপিছত প্ৰথমটো চাম। A অনুপাত B মানে কিমান দি আছে? A অনুপাত B তাৰমানে কিমান? 5:3। ঠিক আছে, 5:3। ঠিক আছে, নেক্সট ইয়াৰ পিছতটো কি দি আছে? B অনুপাত C। ঠিক আছে, B অনুপাত C, B কিমান দি আছে? 4 অনুপাত C ঠাইত কিমান দি আছে? 5। ঠিক আছে, B অনুপাত C। ঠিক আছে, এতিয়া কি কৰিম? ঠিক আছে, ইয়াতে খালী ঠাই আছে। ঠিক আছে, ইয়াৰ কাষৰ যিটো অনুপাত আছে সেইটো ইয়াতে বহাই দিম। ঠিক আছে, কাষৰটো কি আছে? 3 আছে, গতিকে ইয়াতেও 3 বহাই দিম। ঠিক আছে, ইয়াতে খালী ঠাই আছে, গতিকে ইয়াৰ কাষৰ যিটো অনুপাত আছে সেইটো বহাই দিম। ইয়াতে কিমান আছে? 4 আছে, গতিকে ইয়াতেও 4 বহাই দিম। ঠিক আছে, এতিয়া কি কৰিম? চাওক, 5 3 গুণ কিমান? 15। ঠিক আছে, 15 বহাই দিছোঁ। 3 4 গুণ কিমান? 12 আৰু 4 5 গুণ কিমান? 20। ঠিক আছে, এইকেইটা হ'ল কি? এইকেইটা হ'ল A অনুপাত B অনুপাত Cৰ কি? অনুপাত। ঠিক আছে, এইটো হ'ব কি? অনুপাত। এতিয়া আমাক কি কৈছে? ABCৰ অনুপাত পালোঁ আমি। এতিয়া আমাক উলিয়াব দিছে কি? A অনুপাত C উলিয়াব দিছে কেৱল। ঠিক আছে, আমাৰ Bটো নালাগে, A অনুপাত C উলিয়াব দিছে। গতিকে A অনুপাত Cটো আমি কিমান পাম? 20 অনুপাত 15। ঠিক আছে, এইটোক যদি আমি 5ৰে কাটো কিমান পাম? 5 যাব 4 বাৰ আৰু 5 যাব 3 বাৰ, 4:3 পাম। ঠিক আছে, 4:3 আমাৰ অপশ্যন নম্বৰ A টোৱে শুদ্ধ উত্তৰ। এইটোত মিলি আছে। ঠিক আছে, চ' আশা কৰিছোঁ বুজি পাইছে। এইখিনি আছিল 2 নম্বৰ কুৱেশ্যন। ঠিক আছে, ইয়াৰ পিছত পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িম। কুৱেশ্যন নম্বৰ 3। ঠিক আছে, কুৱেশ্যন নম্বৰ 3টোলৈ আগবাঢ়িছোঁ। ঠিক আছে, কুৱেশ্যন নম্বৰ 3টো আপোনালোকৰ অনুপাতৰে দি আছে। A:B = 3:4 আৰু C:B = 4:3। ইয়াতে A:B আৰু C:B দি আছে আৰু উলিয়াব দিছে কি? A:B C আপোনালোকক উলিয়াব দিছে। ঠিক আছে, চ' প্ৰথমতে কি কৰিম?
BH2C আগতে লিখি ল'ম ঠিক আছে H2B কিমান দি আছে 3H2 4 ঠিক আছে আকৌ ইয়াতে CH2B কিমান দি আছে 4H2 3 মানে C ৰ ঠাইত 4 দি আছে আৰু B ৰ ঠাইত কিমান দি আছে 3 দি আছে ঠিক আছে আমি বাকি কেইটা অনুপাত উলিয়াব লাগে ইয়াতে খালি ঠাই আছে গতিকে ইয়াৰ কাষৰটো কি কৰিম মানে ইয়াতে কাষত কিমান আছে 4 আছে গতিকে ইয়াতে 4 এ দিম ইয়াতে খালি ঠাই আছে গতিকে ইয়াৰ কাষৰটো আনিম 3 আছে ইয়াতে গতিকে ইয়াতে 3 দিছো ঠিক আছে ইয়াতেও 3 দিছো 4 * 4 কিমান 16 3 * 4 কিমান 12 ঠিক আছে 3 * 3 কিমান 9 3 * 3 9 এটো হ'ব আমাৰ কি অনুপাত গতিকে আমাক এটোৱে উলিয়াব যে a অনুপাত b অনুপাত c উলিয়াব যে a অনুপাত b অনুপাত c উলিয়ালো আমি গতিকে 9 অনুপাত 12 অনুপাত 16 এটো হ'ব আমাৰ উত্তৰ অপচন নম্বৰ c টো মিলি আছে ঠিক আছে অপচন নম্বৰ c টো হ'ব আমাৰ শুদ্ধ উত্তৰ ঠিক আছে বুজি পাইছে আশা কৰিছো বুজি পাইছে সো ইয়াৰ পিছৰ কোৱেশ্চনটো লাগ কৰিম ঠিক আছে কোৱেশ্চন নম্বৰ 4 টো লাগ কৰিছো ঠিক আছে কোৱেশ্চন নম্বৰ 4 টো দি আছে যদি x = 1/3 * y আৰু y = 1/5 * z হয় তেন্তে x অনুপাত y অনুপাত z কি হ'ব উলিয়াব লাগে ঠিক আছে উলিয়াব লাগে ঠিক আছে সো এটা চাও পারে x কি দি আছে 1/3 * y এই y টো কি আছে সমান সমানৰ সোফালে কি আছে পূৰণ আছে হিফালে গলে কি হ'ব হৰণ হ'ব গতিকে x / কি হ'ব y ইফালে কি থাকিব 1/3 ঠিক আছে x / y = 1/3 মানে কিমান x ৰ মান 1 হৈ আছে আৰু y ৰ মান 3 হৈ আছে গতিকে x অনুপাত y মানে কিমান আছে হৈ আছে x ৰ মান কিমান 1 অনুপাত y ৰ মান কিমান 3 ঠিক আছে বুজি পাইছে আকৰিছে বুজি পাইছে নেক্সট আকৌ এতিয়া চাম y = 1/5 * z ঠিক আছে এটো z টো ইফালে পূৰণ হৈ আছে হিফালে হেলে কি হ'ব হৰণ হ'ব গতিকে কি হ'ব y/z সমান সমান কি হ'ব 1/5 ঠিক আছে 1/5 হ'ব নেক্সট y = কিমান হৈ আছে 1 গতিকে y অনুপাত z কি হ'ব y ৰ ঠাইত কিমান বহাম 1 z ৰ ঠাইত 5 ঠিক আছে গতিকে x ৰ মান কিমান পাইছো ইয়াতে 1 y ৰ মান ইয়াতে 3 পাইছো ইয়াতে 1 পাইছো গতিকে এতিয়া আমি তিনিটাৰ অনুপাত ওলাম x অনুপাত y অনুপাত z ঠিক আছে x অনুপাত y ইয়াতে কিমান পাইছো x অনুপাত y পাইছো 1 অনুপাত 3 ঠিক আছে আৰু ইয়াতে পাইছো y অনুপাত z কিমান পাইছো 1 অনুপাত 5 1 অনুপাত 5 ঠিক আছে ইয়াতে খালি ঠাই আছে ইয়াৰ কাষৰটো বহাম 3 আছে 3 বহাম ইয়াতে খালি ঠাই আছে ইয়াৰ কাষৰটো বহাম 1 আছে 1 বহাম ঠিক আছে 1 আছে 1 বহাম 5 3 গুণ কিমান 15 1 ৰ 3 গুণ কিমান 3 1 ৰ 1 গুণ 1 ঠিক আছে 1 অনুপাত 3 অনুপাত 15 এটো হ'ব আমাৰ উত্তৰ x y z উলিয়াই পছে x y z এ উলাইছো ঠিক আছে 1 অনুপাত 3 অনুপাত 15 অপচন নম্বৰ ডি টো আমাৰ শুদ্ধ উত্তৰ মিলি আছে ঠিক আছে 1 অনুপাত 3 অনুপাত 15 ঠিক আছে সো এইখিনি আছিল আশা কৰিছো বুজি পাইছে নেক্সট ইয়াৰ পৰৱৰ্তী কোৱেশ্চনটো লাগ কৰিম পৰৱৰ্তী কোৱেশ্চনটো আছে আৰু পৰৱৰ্তী আৰু হেকৰ কোৱেশ্চনটো হ'ল যে যদি দুটা সংখ্যাৰ যোগফল 50 আৰু পাৰ্থক্য 30 হয় তেন্তে সংখ্যা দুটাৰ অনুপাত হ'ব কি কৈছে যে ধৰি লওক কি x আৰু y দুটা সংখ্যা ঠিক আছে সো দুটাৰ যোগফল যদি কিমান 50 হয় আৰু পাৰ্থক্য means x - y ঠিক আছে x - y যদি 30 হয় তেন্তে সংখ্যা দুটাৰ অনুপাত কি হ'ব হেতু উলিয়াব লাগে ঠিক আছে তেন্তে সংখ্যা দুটাৰ অনুপাত কি হ'ব হেতু উলিয়াব লাগে প্ৰথমতে কি কৰিম সমীকৰণ দুটা যদি সমাধান কৰো আমি কি বা যোগ কৰি দিও তেন্তে হলে কি হ'ব প্লাস এতে মাইনাস এতে প্লাস গতিকে এটো ক্যান্সেল গতিকে দুটা x যোগ কৰিলে কিমান পাম 2x ঠিক আছে ইয়াতে যোগ কৰিলে 50 + 30 কিমান 80 ঠিক আছে আৰু 2 ইফালে গলে কি হ'ব হৰণ হ'ব x ইয়াতে কিমান থাকিব 40 পাই যাম ঠিক আছে x ৰ মান কিমান পালো 40 পালো ঠিক আছে এতে x ৰ ভ্যালুটো যদি 1 নম্বৰ সমীকৰণত বহাই দিও কি হ'ব 40 plus y = কিমান 50 ঠিক আছে সো ইয়াতে যদি y ৰাখি দিও হিফালে 50 মাইনাস কি হ'ব 40 that means y = কিমান পালো 10 পালো ঠিক আছে এতিয়া এতে x = কিমান পাইছিলো 40 আৰু y = কিমান পালো 10 পালো গতিকে আমাক উলিয়াব দিছিল কি সংখ্যা দুটাৰ অনুপাত উলিয়াব দিছিল গতিকে এতিকে x অনুপাত y সমান কিমান হ'ব x ৰ মান 40 আৰু y ৰ মান কিমান 10 ঠিক আছে গতিকে 10 ৰে যদি কাটি দিও কিমান হ'ব 4 বাৰ যাব আৰু 1 বাৰ 4 অনুপাত 1 হ'ব আমাৰ শুদ্ধ উত্তৰ 4 অনুপাত 1 অপচন নম্বৰ বি টো শুদ্ধ উত্তৰ ঠিক আছে এইটো হ'ব এনসার ঠিক আছে সো আজিৰ কাৰণে এইখিনিয়ে বন্ধু বান্ধৱীসকল সো যদি ভিডিওটো ভাল লাগে তেন্তে লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰিবলৈ নাপাহৰিব থ্যাংক ইউ